ওকে এইপিনে আছে RC 390 বাৰু এটা এইখন কিমানত ওলাই যাব এইটো 40 45 ত ওলাই যাব ওকে 40 45 ওকে 40 45 ত ওলাই যাব তো চাও পাৰে এইখন ওকে বুম গাইজ ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল আৰু নতুন এটা ভিডিও লৈ আহিছো আৰু গম পাইছে অলৰেডি থাম্বনেল চাই কেনে ধামাকা বাইক আছে বাৰু যিয়ে নহওক আজি মানে যোৱাকালি মই চুলি কাটিব গৈছিলোঁ হা মানে নৰ্মেলি এজ ইউজুৱেলি মানে যাৰ তাতে কাটো তাৰ তাতে যোৱা নাই যাই কিনে বেলেগ এটা মানে নাপিতৰ তাতে গৈছিলোঁ চাওক অৱস্থা কি কৰি দিয়ে চাওকচোন একদম দাড়ি চুৰ যেন লগা হৈছে মা কৈছে যে গোটেইখিনি কাটি দি বাৰু যিয়ে নহওক কাটা নাই নহ'লে আৰু বেছি বেয়া দেখা হ'ব বাৰু নাপিতটো বহুত বেয়া কাম কৰিছে এইটো মানে বহুত বেয়াকৈ কাটি দিছে চাওকচোন এইখিনি নাই দাড়িটো চাওক একদম ঘাটিয়া লগা হৈছে বাৰু সেইটো লৈ কেনে কোনেও যাতে কমেণ্ট নকৰে চুৰ লাগিছে আৰু যিয়ে নহওক এতিয়া আছোঁ থাম্বনেল চাইটো গম পাইছে মই নামটো পাহৰি থাকোঁ মনিৰুল তাতে আছোঁ আৰু যিয়ে নহওক ভিডিঅ'টো আৰম্ভ কৰোঁ একদম টাইম ৱেষ্ট নকৰোঁ কিহৰ কাৰণে বেক টু বেক ভিডিঅ' মানে দিয়াৰ কথা আছে তো সেইটোৰ কাৰণে এতিয়া এটা চিনেমেটিক দেখাওঁ আৰু RC 390 আছে তো চিনেমেটিকটো দেখাওঁ আৰু তাৰপিছত পিন্টাছ গোটেইখিনি Stop us, flying by them like choppers. Better took those risks. Hold one of my fists, we fire starters. Let's go. One of them a million, we'll reach those heights. ওকে চিনেমেটিকটো দেখালোৱে গোটেইখিনি দেখালোঁ আৰু দাদাও আহি গৈছে একদম ৰাতিপুৱা আজি না ইমান দেৰিকৈ আহিছোঁ আজি অলপ দেৰি হ'ল কাম আছিলে আৰু বতৰো একদম ঠাণ্ডা বতৰ বাৰু যিয়ে নহওক কিন্তু এতিয়া ৰ'দ দিছে এই দুদিন পূৰা হেভি বৰষুণ বাৰু যিয়ে নহওক ইপিনে চাওক এইখিনি কালেকশ্যন আছে আৰু গুদামতো আছে তো ৰ'দটোৰ কাৰণে বাইকখিনি আজি ধুনীয়া দেখা আহিছে তো সেইটো কাৰণে একদম গোটেইখিনি দেখাই দিম আৰু চাওক ইপিনে RC 390 আছিল ন এইখন 390 আছিল চাওক ফুল মডিফাইড চাওক পূৰা গ্ৰাফিক্স মাৰা আছে দাদাই বম কালেকশ্যন ৰাখি থৈ দিছে বাৰু যিয়ে নহওক এইখনৰ পৰা দাদা ষ্টাৰ্ট কৰিম এইটো কিমান কি আছে গোটেইখিনি মানে আজি যিমানখিনি হেভি আছে সব ডিটেইলছত কৈ দিম মানে একদম A to Z ৰানিঙৰ পৰা কিমান কি টায়াৰ চায়াৰ সব দেখাই দিম আৰু গোটেইখিনি দেখাম বাৰু এইটো কওক কেনেকুৱা কি আছে এইটো 2020 মডেল 20 মডেল 2020 2 বছৰ হৈছে গাড়ী আৰু এইটো ৰানিং আছে 12300 একদম ফ্ৰেছ কণ্ডিশ্যন আছে একদম নতুন গাড়ী চলোৱাৰ নিচিনা মানে ফ্ৰেছনেছ এটা পাব আৰু এইটো ডুৱেল ABS আৰু এইটো প্ৰাইস আছে 137 ওকে 137ত আছে চাওক গোটেইখিনি দেখাই দিছোঁ টায়াৰ চায়াৰ আপোনালোকে চাই ল'ব পাৰে ভিডিঅ'তে চাব পাৰিব একদম মজা আগৰ টায়াৰ আছে ডুৱেল ABS হয় আৰু ব্লেক কালাৰত আছে আৰু ৰানিংটো কিমান আছিলে 12300 ওকে 12300 ৰানিং আছে তো চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া চাওক নাম্বাৰ প্লেটো দেখাই দিছোঁ একদম তো মজা আছে চাই ল'ব গোটেইখিনি সেইকাৰণে চাওক একদমেই মানে নতুন বুলি আপোনালোকে ৱাশ্বিং লোৱাৰ পিছত একদম নতুন যেনে লগা হ'ব বাৰু চাব পাৰে এবাৰ ছেকেণ্ড হেণ্ড হিচাপে বহুত ধুনীয়া হৈ গৈছে আৰু এইপিনেতো এইটো আছে মই দেখাইছোঁ পূৰা গ্ৰাফিক্স মাৰা আছে আৰু এইটো অৰিজিনেল কালাৰ কি আছে অৰিজিনটো আপোনাৰ ব্লেক আৰু হোৱাইট আছে ওকে ব্লেক আৰু হোৱাইট আছে অৰিজিনেল কালাৰ এইটো আছে বাৰু এইটো আমি এৰিলোঁ গোটেইখিনি দেখালোঁ একদম চিল কণ্ডিশ্যন আৰু RC 390 এইটো ফুল্লি মডিফাইড আছে চাওক মডিফাইডটো বহুত ধুনীয়া লাগি আছে চাওক পূৰা ধুনীয়া একদম বাৰু দাদা এইটোৰ কেনেকুৱা কি আছে এইটো 2019ৰ লাষ্টৰ মডেল আৰু এইটো 20600 কিলোমিটাৰ ৰানিং 19600 নে 20600 হৈছে এইখিনি ৰানিঙৰ ভিতৰত আছে আৰু এইটোৰ প্ৰাইস আছে 170 ওকে 390 হয় 170 আস্কিং আছে আৰু BS4 হয় ন এইখন BS4 এইখনো BS4 হয় ন এইখনো BS4 দুখনে BS4 হয় এইখনো BS4 তো এইটো 170 আছে যদি এইটো ৰিফাইনেন্স কৰে দাদা সুধিলক কিমান কি ওলাই যাব ওকে বাৰু 390 হ'ল দাদা এইটো ৰিফাইনেন্স কৰিলে কিমান মানত ওলাই যাব আৰু যদি আগতে লোন থাকে মানে কাবাৰ সিভিল ভাল আছে লোন আছে তেতিয়াহ'লে মোটামুটি 40 মানত ওলাই যাব 45 ওলাই যাব আৰামত যদি একদম নতুনকৈ যদি লোন কৰি আছে তে সিহঁতৰ কাৰণে কিমানত ওলাই যাব সিহঁতৰ কাৰণে 60 মানত ওলাই যাব 65 ভিতৰত ওলাব ওকে 60-65 যদি নতুন কোনোবাই ৰিফাইনেন্স কৰি আছে দেন 65ত এইখন ওলাই যাব চাব পাৰে আৰু যদি আপোনালোকৰ আগতো লোন লোৱা আছে দেন এইটো 40 মানত ওলাই যাব ন 45ৰ ভিতৰত থাকিব 40 ওলাই যাব পাৰে সিভিল লৈ ওকে 40 বা 45ত ওলাই যাব তো গোটেইখিনি কণ্ডিশ্যন চাব পাৰে বহুত ধুনীয়া হৈ আছে চাওক এপেলত টায়াৰ লাগি আছে আগৰটো তো চাব পাৰে আৰু স্পিনৰ পৰা পূৰা মডিফাইড আছে তো চাব পাৰে হালকা ফুলকা লৈ কেনে যদি এইখিনি গ্ৰাফিক্সখিনি আৰু নতুনকৈ মাৰিলে বেলেগ কিবা তো বহুত ধুনীয়া লাগিব ওকে ইপিনে আছে ক্লাছিক 350 এইখন এৰি দিলোঁ এইখনত আহোঁ আৰু ক্লাছিক 350 আছে ব্লেক কালাৰত আছে চাব পাৰে এইখনৰ এল'হুইল নাই চৰি স্পক আছে বাৰু দাদা এইটো কেনেকুৱা কি আছে এইটো 2019ৰ অক্টোবৰ মাহৰ গাড়ী
আৰু এইটো প্ৰাইচ আছে 1,30,000 1,30,000 কিমান মান ৰানিং আছে ৰানিংটো দেখাই দি আছোঁ বাৰু 45,000 অ'কে 45,000 ৰানিং আছে চাব পাৰে একদম জেনুইন হয় যি আছে চব জেনুইন একো ইয়াতে মানে কাটা কুটা নাই ফেক নাই চাব পাৰে আহি যদি মেকানিক আনি কিনে চাব খোজে চাব পাৰিব অ'কে মেকানিক আনি চাব পাৰিব একদম কণ্ডিশ্যন বঢ়িয়া হৈ আছে চাব পাৰে আগৰ টায়াৰটো দেখাই দিছোঁ গোটেইখিনি গুড কণ্ডিশ্যন চাব পাৰে এবাৰ আহি কিনে আৰু ইপিনে আছে ডিউক 250 এইটো বহুত বিচাৰি থাকে মানে 200ত ঠিকিন 250টো বেছি বিচাৰে আৰু কিছুমানে 200ত ঠিকিন 125 বিচাৰি থাকে আৰু দাদাৰ তাতে 125ও আছে ন 125ও আছে বাৰু ডিউকৰ গোটেইখিনি ৰাখি থৈ দিছে বাৰু 250 এইখন বাৰু দাদা এইটো কেনেকুৱা কি আছে এইটো 2017ৰ নৱেম্বৰ মডেল আৰু এইটোৰ প্ৰাইচ আছে 1,32 অ'কে 1,32 চাওক 250 হয় 1,32 আস্কিং আছে আৰু পাছততো দাদা মিলাই দিবই কিবা কিবি হৈ যাব ন আহিলে কিবা এটা ডিছকাউণ্ট কৰি দিম বাৰু তোমাৰ চেনেলৰ নাম অ'কে মানে চেনেলৰ নাম ক'লে কিবা এটা মিলাই দিব বুজি পাইছা ন তো চাই ল'ব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া হৈছে 250 হয় 1,32 আস্কিং আছে আহি পেলাই এবাৰ চাই ল'ব অ'কে ইপিনে ডাইৰেক্ট মানে হেভিৰ কালেকশ্যনখিনি দেখাই আছোঁ ইপিনে আছে NS 200 হোৱাইট আৰু ব্লেকত আছে বাৰু এইটো BS6 না BS4 এইটো অ'কে BS4 চাব পাৰে ডুৱেল ABS ন অ'কে চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া হৈ আছে চাওক একদম চিলচিলা হৈ আছে একদম গাড়ী চাব পাৰে বাৰু দাদা এইটো কেনেকুৱা কি আছে এইটো আপোনাৰ 91,000 আছে 91 2018ৰ একেবাৰে লাষ্টৰ মডেল আৰু ৰানিংটো ৰানিং এইটো মিটাৰত 5,000 দেখা আছে কিন্তু এৰাউণ্ড টায়াৰ কণ্ডিশ্যন চাই গম পায় যে 25 বা 20ৰ ভিতৰত আছে এনে মিটাৰটো চেঞ্জ কৰাই দিছে ন আমি কৰা নাই এইটো বেছতে আচ্ছা অ'কে যেতিয়া বেচিছে মানে এইটো হ'বাই কিবা মানে হৈছিল তো সেইটো কাৰণে চেঞ্জ কৰাই কিনে চেঞ্জ কৰাৰ পিছতো 5,000 মান চলাইছে ন হয় অ'কে তো টোটেল ৰানিং আছে 25,000 চাওক একদম জেনুইন কথা কৈ দিছে দাদা এইটো বহুতে নকয় দাদাই ক'লে কিন্তু 5,000 ক'ব পাৰিলে কিন্তু যোনটি সঁচা সেইটোৱে কৈছে তো টোটেল 25,000 মান ৰানিং আছে চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া হৈছে 200 হয় 91 আস্কিং আছে ন 91 আস্কিং 91 আস্কিং আছে আৰু পাছত কিবা এটা দাদাই মিলাই দিব আৰু তেলটো মাৰাৰ পাছত BS4 হয় গোটেইখিনি চাই ল'ব পাৰে বহুত ধুনীয়া কণ্ডিশ্যনত আছে অ'কে ইপিনে আৰু হেভি কালেকশ্যন অলমষ্ট খতম ভিতৰত আছে দুই এটা বাৰু যিয়ে নহওক এইখিনি আপাচি দুয়োটা একে ন RTR 160 এইটো নিউ মডেলৰ এইটো অলপ অল্ড মডেলৰ আগৰ এইটো 2019ৰ একদম লাষ্টৰ অক্টোবৰ নৱেম্বৰ সেনেকুৱা হ'ব আৰু এইটোৰ প্ৰাইচ আছে 82,000 82 আৰু এইটো আৰু ৰানিঙো 20,000 আছে এইটো ৰানিং 20,000 অ'কে আৰু এইটো আছে আপোনাৰ 74,000 ৰানিং কিবা 42 নে 43 আছে অ'কে 74 আস্কিং আছে তো চাব পাৰে দুয়োটাৰ দাম কৈ দিছোঁ আহি পেলাই মিলাই দিব যদি কালাৰত যদি এইটো ABS ন অ'কে ABS আছে এইখনত তো চাব পাৰে আৰু এইটো নৰ্মেলখন হয় তো যোনখন লাগে কালাৰ চুজ কৰি কিনে যোনটো ভাল লাগে এইটো উঠাই ল'ব আৰু ইপিনে আছে পালচাৰ 150 ব্লেক কালাৰত আছে ব্লেক আৰু ৰেডত আছে আৰু এইটো কেনেকুৱা কি আছে এইটো 2018ৰ মডেল এইটো ৰানিং 3,000 আছে আৰু এইটোৰ প্ৰাইচ আছে 78,000 অ'কে 78 আস্কিং আছে তো চাব পাৰে আহি কিনে আৰু এইটো পালচাৰ 150 এইটো 150 ছিংগল ডিচিটো আৰু এইটো ৰানিং আপোনাৰ এৰাউণ্ড মোটামুটি 30,000 মান আছে আৰু এইটো 2020ৰ মডেল 2020ৰ কিন্তু এইটোৰ 72 মানে আস্কিং প্ৰাইচ আছে অ'কে 72 আস্কিং আছে চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া হৈ আছে চাওক পূৰা ব্লেকত বুজি পাইছে ন ব্লেক আৰু ৰেডত আছে কণ্ডিশ্যন ধুনীয়া হৈছে তো অহাৰ পাছত দাদাৰ লগত অলপ মিলামিলি কৰি ল'ব বাৰু তো মিলাই দিব দাদা আৰু ইপিনে আছে জুপিটাৰ চাব পাৰে এইখনৰ কণ্ডিশ্যন বহুত ধুনীয়া আহিছে এইটো কেনেকুৱা কি আছে এইটো 11,000 কিলোমিটাৰ ৰানিং আৰু 2018ৰ মডেল এইটো 49,000ত ওলাই যাব 49ত ওলাই যাব চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া আহিছে মানে ক'ব পাৰি আৰু যে কণ্ডিশ্যন মানে চায়ে ক'ব পাৰি কণ্ডিশ্যন বহুত ধুনীয়া আহিছে চাওক কালাৰটো চাওক আপোনালোকে চাব পাৰে কালাৰটো ভাল লাগে এতিয়া অ'কে এতিয়া গুদামত আহি পালোঁ আৰু গুদামতো বহুত হেভি কালেকশ্যন আছে আৰু আজি দাদাক অলপ ফোন মাৰোঁতে মোৰ উল্টা পাল্টা হৈ গৈছে হয় না অলপ মানে উল্টা পাল্টা হৈ গৈছে মানে অলপ জল্দিকৈ ফোন মাৰি দিছোঁ মানে অলমষ্ট আহি পাইছোঁ তাৰপিছত ফোন মাৰি গৈছোঁ বাৰু চাওক কালেকশ্যন চাওক এক্সপালছ আছে এইটো মানে বহুতে বিচাৰি থাকে ন এক্সপালছ আছে এল'হুইল এক্সপালছ আৰু ইপিনে চাওক বহুতখিনি ৰাখি থৈ দিছে দাদাই আৰু এইটো ডিউক 125 আছে ভিতৰত আৰু যিয়ে নহওক এইখিনি ওলাই দিয়া নাই বাহিৰত তো এইটোৰ পৰা ষ্টাৰ্ট কৰোঁ কেনেকুৱা কি দাদা ডিউক 125 আছে মই কৈছিলোঁ বাহিৰত এইটো কেনেকুৱা কি আছে এইটো 2019ৰ গাড়ী 2019ৰ আৰু এইটো প্ৰাইচ আছে 1,12,000 অ'কে 1,12,000 টকা আস্কিং আছে চাব পাৰে কণ্ডিশ্যন বহুত ধুনীয়া হৈছে টায়াৰটো একদম পেটলা হৈ আছে চাব পাৰে একদম মানে ধুনীয়া হৈ আছে কণ্ডিশ্যন
কিমান আছিলে 1,12,000 আস্কিং আছে যদি ৰিফাইনেন্স কৰিব খুজে এইটোতো হ'ব ন ৰিফাইনেন্স হৈ যাব এইটো মোটামুটি 50-52 মান ডাউন পেমেন্ট দিলে ওলাই যাব 50-52 মান ডাউন পেমেন্ট দিলে ওলাই যাব এখন ডিউক 125 মাইলেজও ভাল পাব ষ্টাইলো পাব আৰু ইপিনে আছে আপাচি 180 বাৰু এইটো কেনেকুৱা কি এইটো 72,000 ত আহি যাব 2018 চনৰ গাড়ী 2018 72 আহি যাব বাৰু ৰানিং খিনি নকও এইখিনি গাড়ী মানে বহুত আছে ভিডিওটো দীঘল হৈ যাব এটা ৰানিং ম্যাক্সিমাম আপোনাৰ 40,000 লৈকে আছে আৰু ম্যাক্সিমাম বেছি ভাগ গাড়ী 20,000 ৰানিং পালসাৰ এইবিলাক যিমান দেখা পাইছে সব 20,000 ৰ ৰানিং গোটেখিনি ওকে বাৰু দামখিনি কৈ যাম তো যদি থাকে দাদাৰ নম্বৰ ডিসপ্লেতে দিয়া থাকিব দাদাক ফোন মাৰিব মডেলটো সুধিব যে এইটো মডেলৰ এইটো কালাৰৰ কিমান ৰানিং আছে দাদাই কৈ দিব দাম সাম গোটেখিনি ৰেসপন্স কৰি দিব ওকে বাৰু এইটো দাহম পালসাৰ 150 ন এখন পালসাৰ 150 BS4 হইটো 2019 ৰ লাষ্টৰ মডেল আৰু এটোৰ আস্কিং প্ৰাইস আছে 80,000 ওকে 80,000 আস্কিং আছে আর পাছত কিবা এটা মিলি যাব আৰু ইপিনে আছে আৰু এটা পালসাৰ 150 এটো ডুয়েল ডিস আপোনাৰ BS6 ৰ এখন আৰু এটোৰ আস্কিং প্ৰাইস আছে 92,000 ওকে BS6 92 আস্কিং আছে আৰু এটা আছে পালসাৰ 150 দাদাই বহুত পালসাৰ ৰাখি থৈ দিছে তো 2019 ন 2019 22,000 কিলোমিটাৰ ৰানিং আৰু এটোৰ আস্কিং প্ৰাইস আছে 80,000 ডুয়েল সিট ডুয়েল ডিস আছে তো চাও পাৰে 80,000 আস্কিং আছে আৰু ইপিনে আছে 220F ব্লু আৰু ব্ল্যাকত আছে তো এইটো কেনেকুৱা কি আছে এইটো 70,000 ত আহি যাব 2017 মডেল ওকে 2017 মডেল আৰু 70 আহি যাব মানে 70,000 টকা আহি যাব চাও পাৰে আৰু ইপিনে আছে ডাইৰেক্ট ব্লু 220F আৰু এইটো কিমান কি আছে এইটো 2018 চনৰ গাড়ী আৰু এইটো আপোনাৰ 78,000 ত ওলাই যাব 78 ওকে 78 ত ওলাই যাব চাও পাৰে কন্ডিশন বহুত ধুনীয়া আছে আৰু অলৰেডি টো বন্ধ হৈছে তো চাও পাৰে এবাৰ আহি ওকে এতিয়া আমি আহো V15 ত এইটো মানে মিনি বুলেট আৰু দাদা এইটো কেনেকুৱা কি আছে এইটো V15 আপোনাৰ 2018 চনৰ গাড়ী আৰু এইটোৰ দাম আছে 46,000 ওকে 46 আস্কিং আছে তো মিনি বুলেট কোনোবাই যদি ভাল পায় লৈ লব পাৰে এখন আৰু ইপিনে আছে এভেঞ্জাৰ 160 স্ট্ৰীট ওকে বাৰু এইটো কেনেকুৱা কি আছে এইটো 2020 চনৰ গাড়ী আৰু এইটো ৰানিং আছে 30,000 ৰানিং 30,000 প্ৰাইস আছে 78,000 ওকে 78 আছে চাও পাৰে টায়াৰ চাই কিনে গম পাব গোটেইখিনি গাড়ী কন্ডিশন কেনেকুৱা আছে ব্ল্যাকত আছে তো ভাল লাগে আৰু এইটো কিবা এটা তো চাও পাৰে আহি আৰু এটা কথা মই আপোনালোক কৈ দিম দাদা ইয়াতে যদি কোনোবাই গাড়ী সেল কৰিব বিচাৰে সেল কৰিব পাৰিব ধৰি লওক মানে নিকিনে আপোনালোকৰ একো মতলব নাই জাস্ট গাড়ীটো বেচিব হেতুৰ কাৰণে আপোনাক কন্টাক্ট কৰিব পাৰিব খালি গাড়ীখনৰ ডকুমেন্টখিনি ক্লিয়াৰ থাকিব লাগিব NOC হক বা যেখিনি ID প্ৰুফ সেইখিনি ক্লিয়াৰ থাকিলে আমি গাড়ী কিনি ল'ব পাৰিম আৰু এক্সচেঞ্জও ফেসিলিটি আছে এক্সচেঞ্জ হৈ যদি পুৰণা গাড়ী দি কেনে নতুন যদি আৰু কিবা এখন ল'ব বিচাৰে ল'ব পাৰিব তো সেইটো মানে এভেইলেবল আছে যিকোনো আপোনালোকে যদি বিচাৰে যে এইখন দি কেনে বেলেগ এখন ল'ব খোজে সেইটোও পাৰিব আৰু অনলি যদি সেল কৰিব খোজে তাৰে সেল কৰিব পাৰিব আৰু যি হওক ইপিনে আহো এক্সপালস এলো হুইল থকা এইখন মানে স্পক থাকাও আছে এটো কিন্তু এলো হুইল থাকা বাৰু এটো কেনেকুৱা কি আছে এটো 2020 ৰ গাড়ী আৰু ৰানিং আছে 25,500 আৰু এটো প্ৰাইস আছে 70,000 ওকে 70 আছে এক্সপালস 200 ন এইখন 200 কি হয় তো চাও পাৰে এইখন বহুত ধুনীয়া লাগে এইখন মানে এলো হুইলৰ কাৰণে ভাল লাগে আৰু টা স্পক আছে তো চাও পাৰে এইখন আৰু ইপিনে আছে সুপাৰ স্প্লেন্ডাৰ মানে মাইলেজৰ বাপ বুলি ক'ব পাৰি বাৰু জিনাক দাদা এটো কেনেকুৱা কি আছে এটো সুপাৰটো এটো 2019 ৰ গাড়ী 19 ৰ একদম মাজৰ আৰু এইটোৰ দাম আছে 54 ইপিনে আছে গ্ল্যামাৰ বাৰু এইটো কেনেকুৱা কি আছে এইটো আপোনাৰ 34 ত আহি যাব 34 এইখন আহি যাব আৰু এইটো FZ ভাৰ্সন 2 এইখন ৰানিং আছে 25,000 এইখনৰ আৰু প্ৰাইস আছে 65 ওকে 2017 চনৰ গাড়ী 2017 ৰ গাড়ী 65 আস্কিং আছে আৰু আহাৰ পিছত কিবা এটা মিলাই দিব ওকে ইপিনে আছে FZ এইটো একদম ভাৰ্সন 3 ন একদম নতুন ভাৰ্সন 3 BS4 ৰ এখন BS6 এখন আছিল এখন সেল হল যোৱা কালি আৰু এইটো ৰানিং আছে 16,000 2019 চনৰ গাড়ী আৰু এইটো প্ৰাইস আছে 76,000 ওকে 76 আস্কিং আছে তো চাব পাৰে আহাৰ পিছত দাদাৰ লগত মিলাই ল'ব আৰু এইখিনি ভিডিঅ' মই অলৰেডি বনাই থৈ দিছোঁহে চেনেলত যাই কেনে মই ডিছক্ৰিপশ্যন দি দিম যদি এইখিনিৰ কিবা লগা আছে তেন সুধি ল'ব আৰু এইটোৰ কৈ দি আছোঁ আৰু দাদা এইটো 47 আপাচি 47 ন 47 অনলি 2016 চনৰ গাড়ী 2016 চনৰ গাড়ী আপাচি 160 হয় তো চাব পাৰে এইখন আৰু এইখিনিৰ ভিডিঅ' আছে অলৰেডি আপলোড আৰু যদি লাগে কিবা তো সুধি ল'ব দাদাক ফোন মাৰি কিনে নম্বৰটো ডিসপ্লেতে আছে চাই লওক গোটেইখিনি একদম ডিগজাৰ সিগজাৰ প্লেটিনা চব খিনি আছে দাদাক ফোন মাৰি সুধি ল'ব
ওকে বাৰু অলৰেডি গোটেইখিনি দেখালোঁ তো দাদায়ো দেখাই দিলে মজাছে ৰাতিপুৱা বাৰু দাদা ইয়াতে ৰিফাইনেন্স হয় ন ৰিফাইনেন্স হৈ যাব ইয়াত এতিয়া ক'ত হৈ আছে বৰ্তমান আমাৰ নলবাৰী ডিষ্ট্ৰিক্ট হৈ আছে বৰপেটা ডিষ্ট্ৰিক্ট হৈ আছে বাক্সা হৈ আছে ওদালগুৰি ডিষ্ট্ৰিক্ট হৈ আছে এফালে বঙাইগাঁও নতুনকৈ হৈ আছে তাৰপিছত বঙাইগাঁৱৰ ওচৰৰ যিখিনি এৰিয়া আছে সেইখিনিও হৈ যাব কিন্তু সিহঁতৰ অলপ ক্ৰাইটেৰিয়াটো বেলেগ আৰু বাকী আপোনাৰ এইফালে মৰিগাঁও নগাঁও তেজপুৰ লখিমপুৰ এৰি বাকী সেইফালে আপাৰ আসামৰ বহুখিনি ঠাইতে ৰিফাইনেন্স হৈ যায় মংগলদৈ দৰং এইবিলাক চিপাজাৰ এইবিলাক চব হৈ যাব আৰু কামৰূপ মেট্ৰ' ৰুৰেল এই দুটা অঞ্চল হৈ যাব বাকী ধুবুৰী গোৱালপাৰা আৰু লখিমপুৰ এইকেইটা ডিষ্ট্ৰিক্ট নহয় ৰিফাইনেন্স অ'কে নহয় কথা মানে কৈয়ে দিছে তো কমেণ্ট কৰি মিছামিছি নুসুধিব আৰু যদি কিবা থাকে ডিটেইলছ সুধিব লগা বাইক ৰিলেটেড দেন দাদাক ফোন মাৰিব আৰু যদি কোনোবাই আহিব খোজে দেন আপোনালোকে আহি কেনে মানে নলবাৰী গণেশ মন্দিৰত নুমিব তাৰ পৰা নুমি কেনে ফোন মাৰি দিব দাদাই উঠাই লৈ আহিব টেনশ্যন হ'ব মানে কিডনেপ কৰি লৈ আহিব ইয়াতে বাৰু কথা নাই এইটো তো কোনোবাই যদি চেল কৰিব খোজে চেলো কৰিব পাৰিব কিনাৰ কাৰণে দি থৈ দিছে কিনিব পাৰিব বাৰু যিয়ে নহওক গোটেইখিনিয়ে দেখাইছোঁ এইখিনি দেখুওৱা নাই এইখিনি যদি কিবা থাকে দাদাক ফোন মাৰি সুধি ল'ব নম্বৰটো ডিছপ্লেতে আছে ওকে যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইবটো কৰি দিব মোৰ মানে 2023 অহাৰ আগে মানে 20,000 ছাবস্ক্ৰাইবাৰটো লাগে মানে ছাবস্ক্ৰাইব কৰি দিব সেইটোৱে কৈছোঁ তো নতুনকৈ যদি কোনোবা আহিছে দেন প্লিজ ছাবস্ক্ৰাইব মোৰ 20,000 ছাবস্ক্ৰাইবাৰটো লাগে তো টাটা লগ পাইছোঁ নতুন ভিডিঅ' টাটা